মৰমৰ ভাইটি ভণ্টি ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছো মই এডুকেয়াৰ আসাম ইউটিউব চেনেললৈ মই আজিৰ এই ভিডিঅ'টোত আসাম জাতীয় বিদ্যালয় ক্লাছ 3 অৰ্থাৎ তৃতীয় শ্ৰেণীৰ ইংৰাজী কিতাপৰ লেসন 13 ডু ইট ইয়ৰসেল্ফ পাঠটো অসমীয়াত আলোচনা কৰিম আৰু লগতে পাঠটোৰ কোৱেশ্চন আনসাৰসমূহ এই ভিডিঅ'তেই আলোচনা কৰি দিম মই ইয়াৰ আগৰ পাঠবিলাকৰ অসমীয়া আলোচনা আৰু কোৱেশ্চন আনসাৰসমূহ ইতিমধ্যে আলোচনা কৰি আহিছো যদি তোমালোকৰ সেইবিলাকৰ প্ৰয়োজন আছে তেতিয়াহলে এই চেনেলৰ প্লেলিষ্টত গৈ পেলাই আসাম জাতীয় বিদ্যালয় ক্লাছ 3 পৰা সেইবিলাক চাই ল'ব পাৰা প্ৰথমতে মই এই পাঠটোৰ অসমীয়াখিনি আলোচনা কৰি লওঁ তাৰ পিছত কোৱেশ্চন আনসাৰসমূহ এই ভিডিঅ'তেই আলোচনা কৰি দিম ডু ইট ইয়ৰসেল্ফ তুমি এইটো নিজে কৰা অৰ্থাৎ এই পাঠটোৰ নাম হ'ল তুমি নিজে কৰা মানসী এণ্ড ফৰিদা আৰ ফ্ৰেণ্ডছ মানসী আৰু ফৰিদা দুও বান্ধৱী দে ষ্টাডি সিহঁতে অধ্যয়ন কৰে ইন দ্য সেম স্কুল একেখন বিদ্যালয়ত দে আৰ অলছো নাইবাৰ্ছ সিহঁত চুবুৰীয়াও হয় অৰ্থাৎ সিহঁতে এজনীয়ে আনজনীৰ ঘৰৰ ওচৰতে বাস কৰে চ' দে গতিকে সিহঁতে অলৱেজ সদায় গো টু স্কুললৈ যায় টুগেদাৰ একেলগে ওৱান ডে এদিনাখন ফৰিদাই কৈছে ইন ফ্ৰণ্ট অফ মানসীজ হাউচ মানসীৰ ঘৰৰ সন্মুখত থিয় হৈ মানসী হাৰি আপ মানসী সোনকালে কৰা উইল বি লেট আমাৰ পলম হ'ব ফৰ স্কুললৈ যাওঁতে মানসীয়ে উত্তৰ দিছে ৱাইট এ মিনিট এক মিনিট ৰবা সি পুটছ অন তাই পিন্ধিছে হাৰ শ্বুজ তাইৰ জোতাযোৰ এণ্ড কামছ আউট আৰু ওলাই আহিছে বোথ মানসী আৰু ফৰিদা দুও ৱাক ভেৰি ফাষ্ট খুব সোনকালে খোজকাঢ়ি গৈছে এণ্ড ৰিচ স্কুল আৰু স্কুলত উপস্থিত হৈছে দে আৰ টায়াৰ্ড সিহঁত বৰ ক্লান্ত হৈও পৰিছে মানসী এৱেকছ আপ লেট মানসী পলমকৈ টোপনিৰ পৰা উঠিছিল এণ্ড চ' আৰু সেইবাবে শ্বি ইজ অলৱেজ লেট তাইৰ সদায় পলম হয় ফৰ স্কুললৈ যাওঁতে ফৰিদা আস্ক হাৰ ফৰিদাই তাইক কৈছে টু বি পাংচুৱাল সময়ৰ কাম সময়ত কৰিবলৈ অৰ্থাৎ ফৰিদাই তাইক সময়ৰ কাম সময়ত কৰিবলৈ কৈছে দেন দে কেন ৱাক তাৰপিছত সিহঁতে খোজ কাঢ়িব পাৰিব কমফৰ্টেবলি আৰামেৰে অৰ্থাৎ সময়ৰ কাম সময়মতে কৰিলে সিহঁতে দুয়ো আৰামেৰে খোজকাঢ়ি স্কুললৈ যাব পাৰিব দ্য ক্লাছ টিচাৰ শ্ৰেণী শিক্ষকজন ইণ্টাৰ্ছ প্ৰৱেশ কৰিছে দ্য ক্লাছৰুম শ্ৰেণী কোঠাত শ্বি টেক্স তাই লৈছে দ্য এটেণ্ডেন্স উপস্থিতি দেন হি চেক্স দ্য ইউনিফৰ্ম তাৰপিছত তেওঁ ইউনিফৰ্ম চেক কৰিছে এণ্ড নেইলছ অফ এভৰিৱান আৰু প্ৰত্যেকৰে নখ পৰীক্ষা কৰিছে টিচাৰ শিক্ষকজনে এতিয়া কৈছে মানসী হোৱাই আৰ ইয়ৰ শ্বুজ চ' ডাৰ্টি তোমাৰ জোতাযোৰ ইমান অপৰিষ্কাৰ কিয় মানসীয়ে উত্তৰ দিছে চৰি ছাৰ দুখিত মহাশয় মাই মাদাৰ হেজ নট ক্লিনড ইট মোৰ মাকে এইটো পৰিষ্কাৰ কৰাই নাই টিচাৰ শিক্ষকজনে কৈছে বাট ইউ মাষ্ট ডু ইট ইয়ৰসেল্ফ তুমিতো এইটো নিজে নিশ্চয় কৰিব পাৰা লুকিং এট অল দ্য ষ্টুডেণ্টছ শিক্ষকজনে সকলো ছাত্ৰ ছাত্ৰীৰ ফালে চাই কথাটো কৈছে লিচেন চিলড্ৰেন ল'ৰা ছোৱালীবিলাক তোমালোকে শুনা ইউ মাষ্ট ট্ৰাই তোমালোকে চেষ্টা কৰিব লাগে টু ডু কৰিবলৈ ইয়ৰ ৱাৰ্ক ইয়ৰসেল্ফ তোমালোকৰ কাম তোমালোকে নিজে অৰ্থাৎ তোমালোকৰ কাম তোমালোকে নিজে কৰিব লাগে বুলি শিক্ষকজনে কৈছে ইউ কেন ক্লিন তুমি পৰিষ্কাৰ কৰিব পাৰা ইয়ৰ ষ্টাডি টেবল তোমালোকৰ পঢ়া শুনা কৰা টেবিলখন বা মেজখন ৱাশ ইয়ৰ ডিশেছ তোমালোকৰ বাচন বৰ্তনবিলাক তোমালোকেই পৰিষ্কাৰ কৰিব পাৰা ক্লিন ইয়ৰ শ্বুজ তোমালোকৰ জোতাবোৰ তোমালোকেই পৰিষ্কাৰ কৰিব পাৰা এণ্ড অলছ' হেল্প আৰু সহায় কৰিব পাৰা ইয়ৰ পেৰেণ্টছ তোমালোকৰ মা দেউতাকক ইন ডুইং কৰাৰ ক্ষেত্ৰত দ্য হাউচ হোল্ড কোৰ্ছ ঘৰৰ কামবিলাক কৰাৰ ক্ষেত্ৰতো সহায় কৰিব পাৰা ফৰিদাই কৈছে এতিয়া আই অলৱেজ ডু মাই ৱাৰ্ক মাই চেল্ফ ছাৰ মই সদায় মোৰ নিজৰ কাম নিজে কৰোঁ টিচাৰে কৈছে ভেৰি গুড তেন্তে বৰ ভাল মানসী কৈছে আই উইল অলছ' ডু মাই ৱাৰ্ক ময়ো মোৰ কামবিলাক কৰিম মাই চেল্ফ মই নিজে ফ্ৰম টুডে ছাৰ আজিৰ পৰা মানসীয়ে কৈছে মই মোৰ কামবিলাক আজিৰ পৰা নিজে কৰিম টিচাৰ শিক্ষকজনে কৈছে উইথ এ স্মাইল হাঁহি দেটছ লাইক এ গুড গাৰ্ল সেইটোৱে ভাল ছোৱালীৰ দৰে হয় ফৰিদাই কৈছে চামটাইমছ কেতিয়াবা আই চুইপ দ্য ফ্ল'ৰ মই মজিয়াখন ধুই দিওঁ বা পৰিষ্কাৰ কৰোঁ এণ্ড ৱাটাৰ দ্য প্লাণ্টছ অলছ' ছাৰ আৰু গছবিলাকত পানীও দিওঁ টিচাৰ শিক্ষকজনে কৈছে ইটছ ইম্পৰ্টেণ্ট এইটো বৰ দৰকাৰী বা জৰুৰী টু বি ইণ্ডিপেণ্ডেণ্ট স্বাধীন হোৱাটো ফ্ৰম চাইল্ডহুড বাল্যকালৰ পৰা ইউ অল শুড অলছ' হেল্প তোমালোকে সকলোৱে সহায় কৰিব পাৰা এণ্ড টেক কেয়াৰ অফ ইচ আদাৰ এজনে আনজনৰ কেয়াৰো ল'ব পাৰা যত্ন ল'ব পাৰা ইন দ্য ফেমিলি পৰিয়ালত
অল দ্য স্টুডেন্ট ছাত্ৰবিলাকে কৈছে শিওৰ স্যাৰ নিশ্চয় স্যাৰ বা মহাশয় টিচাৰ শিক্ষকজনে কৈছে গ্ৰেট বৰ ভাল নাও লেটস ষ্টাৰ্ট আৱাৰ লেসন আহা এতিয়া আমাৰ পাঠবোৰ আৰম্ভ কৰো মৰমৰ ভাইটি ভণ্টি আৰু ছাত্ৰ ছাত্ৰীসকল আহা এতিয়া আমি কোৱেশ্চন আনসাৰ সমূহ আলোচনা কৰিম প্ৰথম 1 নম্বৰত দিয়া আছে এনসাৰ দা ফলোইং কোৱেশ্চনছ ইন কমপ্লিট সেন্টেন্সেস তলত দিয়া প্ৰশ্নবিলাকৰ উত্তৰ দিয়া সম্পূৰ্ণ বাক্যত এ নম্বৰত দিছে হু আর ফ্ৰেন্ডস কোন কোন বান্ধৱী হয় এনসাৰ ফৰিদা এণ্ড মানসী আর ফ্ৰেন্ডস ফৰিদা আৰু মানসী দুও বান্ধৱী বি নম্বৰত দিছে হোৱাই ইজ মানসী অলৱেজ লেট ফৰ স্কুল মানসীৰ স্কুল যোৱাত কিয় সদায় পলম হয় মানসী wakes up late in the morning and so she is always late for school মানসী সদায় ৰাতিপুৱা পলমকৈ হাৰ পায় আৰু যাৰ কাৰণে তাইৰ স্কুল যোৱাত দেৰি হয় সি নম্বৰত দিছে হোৱাট ডাজ দ্য ক্লাছ টিচাৰ চেক শ্ৰেণী শিক্ষকজনে কি পৰীক্ষা কৰিছে এনসাৰ দ্য ক্লাছ টিচাৰ চেকস দ্য ইউনিফৰ্ম এণ্ড নেইলছ অফ এভৰিৱান শ্ৰেণী শিক্ষকজনে সকলোৰে ইউনিফৰ্ম আৰু হাতৰ আঙুলি বা নখ পৰীক্ষা কৰিছে ডি নাম্বাৰ হু সুইপস দ্য ফ্লোৰ এণ্ড ৱাটাৰ্ছ দ্য প্লান্টছ সামটাইমছ কোনে মাজে সময়ে মজিয়া পৰিষ্কাৰ কৰে আৰু গছবিলাকত পানী দিয়ে এনসাৰ ফৰিদা সুইপস দ্য ফ্লোৰ এণ্ড ৱাটাৰ্ছ দ্য প্লান্টছ সামটাইমছ ফৰিদাই মাজে সময়ে মজিয়া পৰিষ্কাৰ কৰে আৰু গছবিলাকত পানী দিয়ে 2 নম্বৰত দিছে ৰাইট ট্ৰু অৰ ফলছ তলত দিয়া সেন্টেন্স বা বাক্যবোৰ সঁচা নে মিছা তোমালোকে লিখিব লাগে সেন্টেন্সবিলাকৰ বিপৰীতে এ নম্বৰত দিছে মানসী এণ্ড ফৰিদা আর নাইবাৰ্ছ মানসী আৰু ফৰিদা চুবুৰীয়া এই সেন্টেন্সটোৰ উত্তৰ ট্ৰু বা সঁচা বি নাম্বাৰ মানসী আস্ক ফৰিদা টু বি পাংচুৱেল মানসীয়ে ফৰিদাক কৈছে সময়ৰ কাম সময়ত কৰিবলৈ এইটো ফলছ মিছা সি নম্বৰ দ্য টিচাৰ চেকস দ্য ইউনিফৰ্ম এণ্ড নেইলছ অফ এভৰিৱান শিক্ষকজনে প্ৰত্যেকৰে ইউনিফৰ্ম আৰু হাতৰ নখ পৰীক্ষা কৰিছে এনসাৰ ট্ৰু ডি নম্বৰ ফৰিদা ডাজ হাৰ ৱাৰ্ক হাৰসেল্ফ ফৰিদাই তাইৰ নিজৰ কাম নিজে কৰে এইটো ট্ৰু তার পিছত আহিছো গ্রামার এন্ড ইউজেস লৈ এ নম্বৰ দিছে লুক এট দ্য ফলোইং সেন্টেন্সেস তলত দিয়া বাক্যবোৰ চোৱা দেয়ার ইজ এ বুক অন দ্য টেবিল টেবিলৰ ওপৰত এখন কিতাপ আছে 2 নম্বৰত দিছে দেয়ার ইজ এন এপল ইন দ্য বাস্কেট বাস্কেট বা পাচিটোত এটা আপেল আছে 3 নম্বৰ দেয়ার আর 5 বলস ইন দ্য বাস্কেট পাচিটোত 5টা বল আছে 4 নম্বৰ দেয়ার আর 2 বক্সেস অন দ্য টেবিল টেবিলটোৰ ওপৰত দুটা বাকচ আছে 5 নম্বৰ দেয়ার আর 2 পিপল ইন দ্য রুম রুমটোত দুজন মানুহ আছে তার পিছত চোৱা উই স্টার্ট এ সেন্টেন্স উইথ দেয়ার আমি কোনো এটা সেন্টেন্স দেয়ার দিয়ে আৰম্ভ কৰোঁ টু শো দেখুৱাবলৈ দ্য এক্সিস্টেন্স অফ সামথিং কিবা বস্তু থকা অর সামওয়ান নাইবা কোনো মানুহ থকা কোনো বস্তু থকা নাইবা কোনো মানুহ থকা অৰ্থত আমি দেয়ার দি কোনো সেন্টেন্স আৰম্ভ কৰোঁ এইবিলাকক ইন্ট্রোডাক্টরি দেয়ার বুলি কোৱা হয় যিবিলাক দেয়াৰৰ কোনো অৰ্থ নাথাকে সাবজেক্ট হিচাপে ব্যৱহাৰ কৰা হয় যদি তোমালোকে এই বিষয়ে আৰু বেছি জানিব বিচৰা তেতিয়াহ'লে চেনেলৰ প্লেলিষ্টত গৈ স্পোকেন ইংলিছৰ পৰা ইন্ট্রোডাক্টরি দেয়ার আৰু ইটৰ ব্যৱহাৰৰ ভিডিঅ'টো চাই ল'ব পাৰা তাৰ পিছত দিছে এক্টিভিটি 1 মেক 5 সেন্টেন্সেস ফ্ৰম দ্য ফলোইং টেবল তলত দিয়া টেবিল বা বাকচটোৰ পৰা তোমালোকে 5টা সেন্টেন্স বা বাক্য বনোৱা এই বাকচৰ পৰা আমি 5টা সেন্টেন্স যদি বনাও তেতিয়াহ'লে আমি এনেদৰে বনাব পাৰো 1 নম্বৰত দেয়ার ইজ এ বল আন্ডাৰ দ্য টেবিল টেবিলটোৰ তলত এটা বল আছে বা মেজটোৰ তলত এটা বল আছে 2 নম্বৰ দেয়ার ইজ এন অৰেঞ্জ অন দ্য প্লেট প্লেটটোত এটা কমলা আছে 3 নম্বৰ দেয়ার ইজ এ ডগ ইন ফ্ৰন্ট অফ দ্য হাউস ঘৰটোৰ সন্মুখত এটা কুকুৰ আছে 4 নম্বৰ দেয়ার আর 5 স্টুডেন্টস ইন দ্য রুম রুমটোৰ ভিতৰত 5জন ছাত্ৰ আছে আৰু 5 নম্বৰ দেয়ার আর 2 পেনস ইন দ্য পেন স্ট্যান্ড কলমদানিত দুটা কলম আছে তার পিছত চোৱা লুক এট দ্য ফলোইং সেন্টেন্সেস তলত দিয়া বাক্যবোৰ চোৱা অদিতিয়ে কৈছে মে আই কাম ইন মেম মই ভিতৰত আহিব পাৰোনে মেম টিচাৰজনে কৈছে ইয়েস কাম ইন হয় আহা ঋষিকাই কৈছে মে আই গো টু দ্য ওয়াশরুম মেম মই টয়লেট লৈ যাব পাৰোনে মেম টিচাৰজনীয়ে কৈছে ইয়েস বাট ৰিটাৰ্ণ কুইকলি কিন্তু সোনকালে উভতি আহিবা ঋষিকাই কৈছে ওকে মেম হয় মহাশয়া ইন দ্য এবভ সেন্টেন্সেস ওপৰৰ বাক্যবিলাকত মে ইজ ইউজড মে ব্যৱহাৰ কৰা হৈছে টু টেক পারমিশন অনুমতি ল'বলৈ অৰ্থাৎ মে আমি অনুমতি লোৱাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া চোৱা টিচাৰে কৈছে ক্যান ইউ সিং মনোজ তুমি গান গাব পাৰানে ক্যান মানে পাৰা
ক্যান পাৰা অৰ্থত ব্যৱহাৰ কৰা হয় মনোজ নো মেম মই নোৱাৰো আই ক্যানট মই নোৱাৰো বাট মাই ফ্ৰেণ্ডছ ৰোশন ক্যান কিন্তু মোৰ বন্ধু ৰোশনে পাৰে গান গাবলৈ টিচাৰে কৈছে ৰোশন দেয়াৰ উইল বি এ ফাংচন নেক্সট উইক ৰোশন অহা সপ্তাহত এটা ফাংচন হ'ব কেন ইউ সিং তুমি গান গাব পাৰিবানে ৰোশন ইয়েছ মেম পাৰিম মহাশয়া আই কেন সিং মই গান গাব পাৰিম ইন দ্য এবভ সেন্টেন্সেছ ওপৰৰ বাক্যবিলাকত কেন ইজ ইউজ টু শ্ব' কেন ব্যৱহাৰ কৰা হৈছে দেখুৱাবলৈ এবিলিটি দক্ষতা টু ডু সামথিং কিবা কাম কৰিবলৈ দক্ষতা আছে বা ক্ষমতা আছে এনেকুৱা অৰ্থত কেন ব্যৱহাৰ কৰা হয় যেটোক মই অসমীয়াত কৈছো যে পাৰা অৰ্থত কেন ব্যৱহাৰ কৰা হয় এক্টিভিটি 2 এতিয়া দিছে ফিল ইন দ্য ব্লাঙ্কস খালি ঠাইবিলাক পূৰণ কৰা উইথ মে অর মে নট মে নাইবা মে নট ব্যৱহাৰ কৰি অর ক্যান নাইবা ক্যান নট এক নম্বৰত দিছে আই ড্যাশ স্পিক হিন্দী মই হিন্দী ক'ব পাৰোঁ আমি এইখিনি সেন্টেন্সটোত ক'ব পাৰোঁ গতিকে ইয়াৰ উত্তৰ হ'ব আই ক্যান স্পিক হিন্দী দুই নম্বৰত দিছে শি ড্যাশ গো টু স্কুল টুডে বিকজ শি ইজ ইল তাই স্কুললৈ যাব পৰা নাই কাৰণ তাইৰ বেমাৰ হৈছে ইয়াৰ উত্তৰ হ'ব শি ক্যানট গো টু স্কুল টুডে বিকজ শি ইজ ইল তাই আজি স্কুললৈ যাব নোৱাৰে কাৰণ তাইৰ বেমাৰ তিনি নম্বৰ দিছে ৰিমাছ মাদাৰ ড্যাশ সিউ ফ্ৰক্স ইয়াৰ উত্তৰ হ'ব ৰিমাছ মাদাৰ ক্যান সিউ ফ্ৰক্স ৰিমাৰ মাকে ফ্ৰক চিলাব পাৰে চাৰি নম্বৰত দিছে ড্যাশ ইউ কুক ইয়াৰ উত্তৰ হ'ব ক্যান ইউ কুক তুমি ৰান্ধিব পাৰানে পাঁচ নম্বৰত দিছে ড্যাশ আই সিট ডাউন ইয়াৰ উত্তৰ হ'ব মে আই সিট ডাউন মই বহিব পাৰোনে ছয় নম্বৰত দিছে ড্যাশ আই টেক ইয়ৰ বুক ইয়াৰ উত্তৰ হ'ব ক্যান আই টেক ইয়ৰ বুক মই তোমাৰ কিতাপটো ল'ব পাৰোনে দুই নম্বৰত দিছে মেক 5 সেন্টেন্সেছ ফ্ৰম দ্য ফলোয়িং টেবিল তলৰ টেবিলটোৰ পৰা 5টা বাক্য লিখা এই টেবিলটোৰ পৰা যদি আমি 5টা বাক্য লিখো তেতিয়াহ'লে আমি এনেদৰে লিখিব পাৰোঁ আই ক্যান ড্যান্স মই নাচিব পাৰোঁ সেকেন্ড সেন্টেন্স আই ক্যান ড্ৰাইভ এ কাৰ মই এটা গাড়ী চলাব পাৰোঁ থাৰ্ড সেন্টেন্স মে আই অপেন দ্য উইন্ডো মই খিৰিকীটো খুলিব পাৰোঁনে তাৰ ফোর্থ নাম্বার সেন্টেন্স ক্যান শি প্লে অন দ্য ভায়োলিন তাই ভায়োলিন বজাব পারেনে আৰু 5 নম্বৰ সেন্টেন্সত আমি লিখিব পাৰো মিস্টার দাস ক্যানট ড্রাইভ এ কার মিস্টার দাসে গাড়ী চলাব নোৱাৰে মৰমৰ ভাইটি ভণ্টি ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত এই পাঠটোৰ অসমীয়া আলোচনা আৰু কোৱেশ্চন আনসাৰৰ আলোচনা ইমানখিনিয়ে যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টোত এটা লাইক কৰিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা লগতে তুমি যদি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে ইয়াৰ পৰৱৰ্তী ক্লাছৰ ভিডিঅ'বিলাক তোমাৰ ওচৰত এৰি দিয়াৰ লগে লগে গৈ পায় আৰু ভিডিঅ'টো তুমি পাই যোৱা ধন্যবাদ জয় আই অসম।